নমস্কাৰ, মই বৰষা। মোৰ ফালৰ পৰা আমাৰ মিচিং সমাজৰ সকলোলৈকে হেপী আলি আই লিগাং। আমি এতিয়া মুকালনীলৈ গৈ আছোঁ লিগাং চাবলৈ, আৰু মই অৰিজিনেল চাউণ্ডটো দিব পৰা নাই কাৰণ গাড়ীত গৈ আছোঁ, গান বাজি আছে, কপিৰাইট ক্লেইম আহি যাব নহ'লে। আমি আছোঁ মুকালনীত, কুকুৰা বেছি আছে। কওকচোন কিমান ধুনীয়া জেগা, ৱাও! ভিন দিয়ক, এবাৰ চাই দিয়ক আমাৰ এইফালে পূৰা। পথাউৰি উঠি উঠি আমি গৈ আছোঁ লিগাং চাবলৈ। আমাৰ বাইদেউসকল পূৰা খোজকাঢ়ি খোজকাঢ়ি আহি আছে। কেনেকুৱা লাগিছে আহি তোমালোকৰ? চক চক, এয়া পৰিৱেশ কি ধুনীয়া পৰিৱেশ! এয়া আমি পাই গ'লোহি এতিয়া, কিন্তু আমাৰ অহা দেৰি হৈ গ'ল, একোৱেই নাপালোগৈ আৰু। বৈশাগৰ আঞ্চলিক পঞ্চায়তৰ সদস্য শ্ৰীযুক্তা কুৰ্মী বৰা তেখেতক শাসনলৈ আগবঢ়াই গাহৰি পৰা হৈ আছে। এয়া আমাৰ ব্লগাৰ লিগাঙৰ এটি ধুনীয়া পৰিৱেশ এয়া মৰম কুমত। ইতিমধ্যে আনফালে আমাৰ মিচিং গাভৰুসকলে বৰ ধুনীয়াকৈ ৰেডি হৈ আছে মিচিং নৃত্য নাচিবৰ বাবে। গুমৰাক ওপৰত পিঠা খুন্দি আছে, দেখিছেনে দেখিছেনে? আমি পূৰা ফুৰিবলৈ ওলাই আহিছোঁ, ঢাকি কোৱাচোন মথাউৰি মথাউৰি খোজকাঢ়ি মাৰি গৈছো, কেনেকুৱা লাগিছে কোৱা আকৌ? মথাউৰি খোজকাঢ়ি খোজকাঢ়ি ভাবলৈ গৈছে, মোৰ পৰা মাতি পোৱা নাই। এতিয়া মানুহহঁতৰ ঘৰলৈ গৈ আছোঁ আমি, ব'লক আমাৰ লগতে গৈ থাকোঁ।
Hi, Smita. টকলা লড়াটোকে নিয়ে গোল, আমার টকলা লড়াটোকে নিয়ে গোল, গানটা গাই দিছো টকলা লড়াটোকে নিয়ে গোল। আমার অকন মিচিং নৃত্যটো আপনাদের দেখাম গুমরাক। Thank you.
হাই নমস্কাৰ, হেপি লিগাং। আমি আহিছিলোঁ মকালনীত লিগাং চাবলৈ। বহুত ভাল লাগিলে, বহুত ভুমৰাক আৰু নৃত্যবিলাক বহুত চালোঁ, বহুত বঢ়িয়া লাগিলে, ভাল লাগিলে। আৰু এতিয়া যাব ওলাইছোঁ আৰু, বাই।